নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 12 জুলাই ও অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ, অসমেই নহয় দিল্লী কপাব লাখ লাখ মুছলমানে, বিষম পৰিস্থিতি হলে দায়ী হ'ব হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক পুনৰবাৰ হুংকাৰ দিলে আমচুৱে, যিকোনো পৰ্যায়লৈ গৈ গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিব মুছলমানে। এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হুংকাৰ আমচুৰ। পৰৱৰ্তী খবৰটো হৈছে NRCৰ 260 কোটি টকীয়া কেলেংকাৰীৰ কোনো গোচৰ ৰুজু নহ'ল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইডিত গোচৰ ৰুজু হোৱা বুলি মিছাকৈ কৈছে। এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এই মন্তব্য কৰিছে অভিজিৎ শৰ্মাই। অভিজিৎ শৰ্মাই কৈছে NRCৰ 260 কোটি টকীয়া কেলেংকাৰীৰ কোনো গোচৰ ৰুজু কৰা নহ'ল। হিতেশ দেৱশৰ্মাই কৈছে NRCত কেলেংকাৰী হৈছে, মই নিশ্চিত গোচৰ দিলেও পঞ্জীয়ন নহয়। পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমীয়া আৰু মিয়াৰ মাজত প্ৰতিযোগিতা হ'ব লাগে বুলি আজি মন্তব্য কৰিছে। হিমন্ত বিশ্ব শৰ্মাই কৈছে যিবিলাক ক্ষেত্ৰত মিয়া আগবাঢ়ি গৈছে তাত অসমীয়াই প্ৰতিযোগিতা কৰিব লাগে, আৰু য'ত অসমীয়া মানুহ আগবাঢ়ি গৈছে তাত মিয়াই প্ৰতিযোগিতা কৰিব লাগে। পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছ তথা ৰাহুল গান্ধীৰ কাৰণে আইন বেলেগ, বিজেপি দলৰ বাবে আইন বেলেগ নেকি? এইবাৰ গৌৰৱ গগৈয়ে এই প্ৰশ্ন উত্থাপন কৰিছে। গৌৰৱ গগৈয়ে কৈছে যে আহোম জাতিক লৈ বৰ্তমান সময়ত অসমৰ একাংশ নেতাই এতিয়া বিভিন্ন ধৰণৰ তুচ্ছ তাচ্ছিল, কিন্তু অসম চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই সেইসকল নেতাৰ বিৰুদ্ধে, কাৰণ তেওঁলোক বিজেপি দলৰ। আন এটা খবৰ হৈছে 22 দিনৰ মূৰত সংবাদমেল পাতি আছুৰ শীৰ্ষ নেতৃত্বই এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতা কৰিলে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতাত আজি মুখ খুলিলে আছুৱে। 22 দিনৰ মূৰত সংবাদমেল পাতি আছুৰ শীৰ্ষ নেতৃত্বই ইয়াৰ বিৰোধ কৰিলে, কিন্তু ইমান দিন ক'ত আছিল আছু? এইবাৰ সৰ্বত্ৰে এই চৰ্চাই চলি আছে। আন এটা খবৰ হৈছে এইবাৰ ৰাজ্য চৰকাৰৰ সৈতে শিক্ষাৰ যুঁজত নামিব বদৰুদ্দিন আজমল। ৰাজ্য চৰকাৰৰ সৈতে শিক্ষাৰ যুঁজত এইবাৰ নামিব আজমল ছুপাৰ 40। হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ মৌলানা বদৰুদ্দিন আজমলৰ, পাৰে যদি আমাৰ সৈতে যুঁজ নামি দেখুৱাক হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ মৌলানা বদৰুদ্দিন আজমলে অপেন চেলেঞ্জ কৰিলে হিমন্ত বিশ্ব শৰ্মাক। পৰৱৰ্তী খবৰটো হৈছে বহু বিবাহ বন্ধ কৰিবলৈ শীঘ্ৰেই আহিব আইন। অসমত চলি থকা বহু বিবাহ বন্ধ কৰাৰ বাবে কাম কৰিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আজি এক ডাঙৰ মন্তব্য, য'ত হিমন্ত বিশ্ব শৰ্মাই কৈছে শীঘ্ৰেই বহু বিবাহৰ বিৰুদ্ধে হ'ব আইন। এজনে বহু বিবাহ কৰিব নোৱাৰিব, বহু বিবাহ বন্ধ কৰিবলৈ আইন আহিব, আৰু অসমত চলি থকা বহু বিবাহ প্ৰথা বন্ধ কৰাৰ কাৰণে এতিয়া কাম কৰিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। আন এটা খবৰ হৈছে বৰ্তমান সময়ত মুছলমানৰ অস্বাভাৱিক জনসংখ্যা বৃদ্ধিক লৈ মন্তব্য কৰিছে সত্যৰঞ্জন বৰাই। এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো সত্যৰঞ্জন বৰাৰ এটা ফেচবুক পোষ্ট, য'ত সত্যৰঞ্জন বৰাই কৈছে মুছলমানৰ অস্বাভাৱিক জনসংখ্যা বৃদ্ধিয়ে অসমৰ ভাষা, সাহিত্য, সভ্যতা, সংস্কৃতি আৰু মানৱীয় প্ৰমূল্যবোধ তথা শান্তি সম্প্ৰীতিকে আদি কৰি সাধাৰণ জীৱন সমূলে বিনষ্ট কৰি পেলাব। এতিয়াও যদি আমি নাকত তেল দি শুই থাকোঁ তেনেহ'লে সমাজখন নৰক হ'বলৈ বৰ বেছি দিন নালাগিব বুলি মন্তব্য কৰিছে সত্যৰঞ্জন বৰাই। সত্যৰঞ্জন বৰাই লগতে কৈছে অতি সোনকালেই এখনি অতি প্ৰভাৱশালী জনসংখ্যা নিয়ন্ত্ৰণ আইন প্ৰণয়ন কৰি কাৰ্যকৰী কৰাৰ প্ৰয়োজন আছে, য'ত দুটাতকৈ বেছি সন্তান থকা পৰিয়ালে নাপাব কোনো চৰকাৰী সা সুবিধা, নাপাব ভোট দিয়াৰ অধিকাৰ, নাপাব কোনো ধৰণৰ ভূমিৰ ওপৰত অধিকাৰ, নাথাকিব কোনো সাংবিধানিক অধিকাৰ ভোগৰ যোগ্যতা, নাপাব কোনো চৰকাৰী বেচৰকাৰী চাকৰি, নাপাব ক'তো বেপাৰ বাণিজ্য কৰাৰ অনুমতি, ইত্যাদি ইত্যাদি বুলি মন্তব্য কৰিছে মুছলমানৰ অস্বাভাৱিক জনসংখ্যা বৃদ্ধিক লৈ সত্যৰঞ্জন বৰাই। এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ, অসম বচাবলৈ হলে উচ্ছেদ চলিবই লাগিব। এইবাৰ হুজাইৰ বিজেপিৰ প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱে এই মন্তব্য কৰিছে। শিলাদিত্য দেৱে কৈছে অসম বচাবলৈ হলে উচ্ছেদ চলিবই লাগিব। হুজাই, কাৰ্বি আংলং দুয়োখন জিলা ডাষ্টবিন নহয়। হুজাই, কাৰ্বি আংলং সীমান্তৰ উচ্ছেদক লৈ প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱৰ প্ৰতিক্ৰিয়া, উচ্ছেদৰ সময়ত প্ৰশাসনৰ লোকৰ আক্ৰমণ কৰিছিল একাংশ বাংলাদেশী মুছলমানে বুলি মন্তব্য কৰিছে বিজেপিৰ প্ৰাক্তন হুজাইৰ বিধায়ক শিলাদিত্য দেৱে।
অসম বসাবলৈ হলে উচ্ছেদ চলাবই লাগিব বলি মন্তব্য কৰিছে শিলাদিত্য দেৱে হুজাই কাৰ্বি আংলং দুয়োখন জিলা ডাস্টবিন নহয় বাংলাদেশী মুছলমান আহিব প্ৰশাসনে সহ্য কৰি নাথাকে মঙ্গলবাৰে উচ্ছেদ চলাবলৈ যোৱা দলটিক আক্ৰমণ কৰিছিল উচ্ছেদিতই বুলি মন্তব্য কৰি এই মন্তব্য কৰিছে শিলাদিত্য দেৱে কৈছে বাংলাদেশী মুছলমান আহিব প্ৰশাসনে সহ্য কৰি নাথাকে অসম বসাবলৈ হলে উচ্ছেদ চলাবই লাগিব বুলি মন্তব্য কৰিছে লগতে শিলাদিত্য দেৱে কৈছে উচ্ছেদৰ সময়ত প্ৰশাসনৰ লোকক আক্ৰমণ কৰিছিল একাংশ বাংলাদেশী মুছলমানে পৰৱৰ্তী খবৰটো হৈছে কেমেৰাৰ সন্মুখতে বন্দী হৈছে এক ভয়ংকৰ দৃশ্য চিৰাঙৰ নাঙল ভাঙাত হঠাৎ অহা পানীৰ ঢলে উঠুৱাই নিলে কেইবাখনো বাহন এই মুহূৰ্তত স্ক্ৰীণত আপোনালোকক দেখুৱাইছো চিৰাঙৰ দৃশ্য আৰু কেমেৰাত বন্দী হোৱা এটা দৃশ্য আপোনালোকে চালে আচৰিত হ'ব ভূটানৰ পৰা নামি অহা পানীৰ ঢলে হঠাৎ বোৱাই পেলাইছে বিস্তীৰ্ণ অঞ্চল পথৰ দাঁতিত নিশা পাৰ্কিং কৰি থোৱা আছিল কেইবাখনো বাহন পাৰ্কিং প্লেচৰ পৰা পানীৰ ঢলে উঠুৱাই নিলে এখন ৱাগন আৰ এই মুহূৰ্তত আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ কেনেধৰণে পানীৰ সোঁতে এখনৰ পাছত এখনকৈ গাড়ী লৈ গৈ আছে কেমেৰাত বন্দী হোৱা এই ভয়ংকৰ দৃশ্য হৈছে চিৰাঙৰ নাঙল ভাঙাত হঠাৎ অহা পানীৰ ঢলে এইদৰে উঠুৱাই নিলে কেইবাখনো বাহন পৰৱৰ্তী খবৰটো হৈছে পুলিচ বিষয়াৰ বাবে এটা আইন আৰু সাধাৰণ জনতাৰ বাবে আন এটা আইন নেকি এইবাৰ আইনৰ ৰক্ষকেই আইন উলংঘা কৰি আছে এই মুহূৰ্তত আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ এজন পুলিচ অফিচাৰ গাড়ীত দুখনকৈ লোক চাওক স্ক্ৰীণত পিছত বহি থকা পুলিচ বিষয়াজনে হেলমেট পিন্ধা নাই এখন বাইকত দুয়োজনেই হেলমেট পিন্ধিব লাগে কিন্তু পুলিচ বিষয়াজনে হেলমেট পিন্ধা নাই যেতিয়াই পিছফালৰ পৰা কেমেৰাত সুধিলে হেলমেট ক'ত তেতিয়াই তেওঁ টুপি পিন্ধিছে হেড পিন্ধিছে আৰু আনজনে ড্ৰাইভাৰে হেলমেট পিন্ধিছে চাওক দৃশ্য ছাৰে পাহৰি গৈছিল হেলমেট পিন্ধিবলৈ পিছে মোবাইলৰ কেমেৰা দেখিয়েই তেওঁলোকে সাৰ পালে বজালিত হেলমেট নিপিন্ধা এজন আৰক্ষী হৈ পৰিল ভাইৰেল খাকি পোছাকধাৰীয়ে যেতিয়া নিয়ম উলংঘা কৰে তেতিয়া আপুনি কি বুলি ক'ব এই মুহূৰ্তত দৰাচৰা গুৰুত্বপূৰ্ণ খবৰ অসমত অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে মুছলমানৰ জনসংখ্যা অসমত মুছলমানৰ জনসংখ্যা হ'লগৈ 1,46,00,000 বিশ্ব জনসংখ্যা সমাধান ফাউণ্ডেশ্যনে প্ৰকাশ কৰিছে এই তথ্য বিশ্ব জনসংখ্যা দিৱসৰ দিনাই সংবাদমেল সম্বোধন কৰি এই তথ্য প্ৰকাশ কৰিছে